হয়ছক প্ৰতিটো পৰীক্ষা কেন্দ্ৰে হাজু হৈছে আৰু কটন বিশ্ববিদ্যালয় গুৱাহাটীৰ ভিতৰত আটাইতকৈ ডাঙৰ এটা পৰীক্ষা কেন্দ্ৰ আৰু ইয়াত দেখিবলৈ পোৱা গৈছে 5000তকৈ অধিক পৰীক্ষার্থী এই পৰীক্ষার্থীসকলে ইয়াত পৰীক্ষা দিব আৰু ইতিমধ্যেই সকলো হাজু হৈছে ভিতৰত দেখিবলৈ পোৱা গৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী আৰু এবাৰ যেহেতু সম্পূৰ্ণ নিকা আৰু নিয়াৰিকৈ পাতিবলৈ চেষ্টা কৰিছে অসম চৰকাৰে গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি সম্পূৰ্ণ নিৰাপত্তা বেষ্টনী কটকটীয়াকৈ গঢ়ি তোলা হৈছে আমি দেখুৱাইছোঁ এইখিনি মুহূৰ্তত পৰীক্ষার্থীসকলক ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে ইয়াত অৰ্থাৎ কটন বিশ্ববিদ্যালয় পৰীক্ষা কেন্দ্ৰটোত ছাত্ৰীৰ সংখ্যা বেছি অৰ্থাৎ মহিলা কেন্দিডেটৰ সংখ্যা বেছি আছে কাৰণ আমি ইয়াৰ পূৰ্বেও দেখুৱাইছিলোঁ যে কটন বিশ্ববিদ্যালয় আটাইতকৈ ডাঙৰ পৰীক্ষা কেন্দ্ৰ আৰু এই পৰীক্ষা কেন্দ্ৰত সম্পূৰ্ণ নিয়াৰিকৈ পাতিবলৈ চেষ্টা কৰিছে ভিতৰত আমি দেখুৱাইছোঁ যে আৰক্ষীৰ বিষয়াসকল আছে আৰক্ষীৰ এগৰাকী উচ্চপদস্থ বিষয়াক ইয়াত নিয়োগ কৰা হৈছে আৰু তেওঁৰ তত্বাৱধানত সমগ্ৰ পৰীক্ষা কেন্দ্ৰটো ইয়াত চলিছে আৰু কোনো যাতে অপ্ৰীতিকৰ ঘটনা ভিতৰত সংঘটিত নহয় তাৰ বাবে লক্ষ্য ৰখা হৈছে আৰক্ষীৰ লোকসকলে সম্পূৰ্ণ তালাচী কৰি ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আমি পোনপটীয়াকৈ প্ৰতিনিধিত্ব দেখুৱাই দেখুৱাইছোঁ যে বিভিন্ন ইয়াত পৰীক্ষাৰ্থী আহিছে আমি দেখুৱাইছোঁ যে দীঘলীয়া শাৰী বাহিৰত যদি আমি দৃশ্যাংশ দেখুৱাওঁ ভিডিঅ' জাৰ্নেলিষ্ট বিপুল ৰায় আছে বিপুল ৰায় দেখুৱাওঁ বাহিৰত দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে প্ৰায় 100 মিটাৰ দূৰত্বলৈকে দীঘলীয়া শাৰী আৰু ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে বাহিৰত যিহেতু এডমিট কাৰ্ড দেখুৱাই প্ৰতিগৰাকী পৰীক্ষাৰ্থীক প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আৰু এইবাৰ 3127টা পদৰ বাবে যিহেতু প্ৰায় 11 লক্ষাধিক পৰীক্ষাৰ্থীয়ে আবেদন কৰিছিল আৰু সেই পৰীক্ষাৰ্থীসকলে এইখিনি মুহূৰ্তত ইয়াত পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন প্ৰান্তৰ পৰা আহিছে যিহেতু আপুনি ক'ৰ পৰা আহিছে মই দৰং ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ কেনেকুৱা আশা কৰিছে প্ৰস্তুতি কেনেকুৱা মই ভাবিছোঁ এক্সাম দিব আশা কৰি আহিছোঁ হ'বতো আশা কৰি আহে হিমন্ত মামাই ইমান ধুনীয়াকৈ এক্সাম পাতিছে যদি আমি অহাৰে ইয়াতে আহিছোঁ যাতে পৰীক্ষাটো সুফলেৰে দিব পাৰোঁ নিশ্চয়কৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইধৰণে প্ৰতিগৰাকী পৰীক্ষাৰ্থীয়ে আশাৰে বাট চাই আছে কেৱল তেওঁলোকৰ পৰীক্ষা ভাল হ'ব আৰু চৰকাৰে যিহেতু নিয়াৰিকৈ পাতিব নিকাকৈ পাতিব চেষ্টা কৰিছে কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ যে প্ৰশ্নকাকত ফাদিল হয় নাইবা অন্যান্য বিসংগতি হয় কিন্তু এইবাৰ সেই বিসংগতি নাইকিয়া কৰিবলৈ বিভিন্ন পদক্ষেপ হাতত লৈছে চৰকাৰে আৰু সেই ভিত্তিতে এইবাৰ দেখিবলৈ পোৱা গৈছে 100 মিটাৰ দূৰত্বলৈকে কোনো ধৰণৰ বাহন অৰ্থাৎ যিসকল পৰীক্ষাৰ্থী পৰীক্ষা দিবলৈ আহিব তেওঁলোকৰ বাহন নাইবা অন্যান্য ইয়াত সামগ্ৰী ৰাখিবলৈ দিয়া হোৱা নাই আৰু কেৱল এডমিট কাৰ্ড আইডি প্ৰুফ আৰু কলম এইকেইটা লৈ পেলাই ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে বিভিন্ন ঠাইৰ পৰা ইয়াত পৰীক্ষাৰ্থীসকল আহিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম দীঘলীয়া শাৰী যিহেতু দেখিছোঁ প্ৰায় 100 মিটাৰ দূৰত্বলৈকে আমি যদি দেখুৱাইছোঁ এইখিনি মুহূৰ্তত 100 মিটাৰ দূৰত্বলৈকে দীঘলীয়া শাৰী আছে আৰু আজিৰ যি পৰীক্ষা সেই পৰীক্ষাটো হৈছে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ পৰীক্ষা আৰু 3127টা পদ আছে প্ৰায় 11 লক্ষাধিক পৰীক্ষাৰ্থীয়ে আবেদন কৰিছে আৰু সেই পৰীক্ষাৰ্থীসকলে সমগ্ৰ অসমতে পৰীক্ষাত তেওঁলোকে বহিব আমি দেখুৱাইছোঁ পোনপটীয়াকৈ যে এইসকল পৰীক্ষাৰ্থী বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু কটন বিশ্ববিদ্যালয়ৰ যিটো পৰীক্ষা কেন্দ্ৰ এই পৰীক্ষা কেন্দ্ৰটোৱেই গুৱাহাটীৰ ভিতৰত আটাইতকৈ ডাঙৰ পৰীক্ষা কেন্দ্ৰ কাৰণ ইয়াত 5000তকৈ অধিক পৰীক্ষাৰ্থী ইয়াত পৰীক্ষাত বহিব আমি কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপুনি মৰিগাঁৱৰ পৰা আমি দেখিছোঁ আপুনি এগৰাকী গৃহিণী কেনেকুৱা প্ৰস্তুতি চলাইছে পৰীক্ষাৰ বাবে কৰিছোঁ পা পোৱা আশাৰে কি হয় নাজানো আহোঁ শুভেচ্ছা থাকিল আৰু এইধৰণে পৰীক্ষাৰ্থীসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে ক'ৰ পৰা আহিছে নগাঁৱৰ পৰা কেনেকুৱা আশা কৰিছে ভালে কৰিছোঁ আৰু চৰকাৰে যিহেতু নিয়াৰিকৈ পাতিব চেষ্টা কৰিছে এইবাৰ চৰকাৰক এই ক্ষেত্ৰত কি ক'বা তেনেকৈ তেওঁলোকেতো ভালেই এটা ষ্টেপ লৈছে আৰু নিশ্চয়কৈ চৰকাৰৰ সকলোৱে ভাল ষ্টেপ লোৱা বুলি কৈছে কাৰণ আমি দেখিছিলোঁ যে ইয়াৰ পূৰ্বে বিভিন্ন সময়ত প্ৰশ্নকাকত ফাদিল হয় বিভিন্ন পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হয় নাইবা অন্যান্য অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় আৰু তাৰ বাবে এইবাৰ দেখিবলৈ পোৱা গৈছে যে যি ইণ্টাৰনেট কৰ্তন সেই ইণ্টাৰনেট 10 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন কৰা হৈছে 1:30 বজালৈ অৰ্থাৎ পৰীক্ষা যিটো সময়ত অনুষ্ঠিত হৈ থাকিব সেই সময়ছোৱাত ইণ্টাৰনেট কৰ্তন কৰা হৈছে আৰু তাৰ বাবে বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিন্তু এটা কথা ক'ব লাগিব যে সম্পূৰ্ণ নিয়াৰী আৰু নিকাকৈ পাতিবলৈ চেষ্টা কৰিছে পৰীক্ষা এইবাৰ কাৰণ কালি মুখ্যমন্ত্ৰী ডাৱৰীয়াই এটা কথা সামাজিক মাধ্যমযোগে জনাইছিল যে তেওঁলোকৰ কাৰণে এইটো অগ্নি পৰীক্ষা কেৱল যে পৰীক্ষাৰ্থীসকলৰ কাৰণে এয়া অগ্নি পৰীক্ষা তেনে নহয় মুখ্যমন্ত্ৰী নাইবা অসম চৰকাৰৰ কাৰণেও এয়া এটা অগ্নি পৰীক্ষাত সেয়া তেওঁ স্পষ্টকৈ কৈছে আৰু ইয়াৰ পূৰ্বে যদি এটা কথা কওঁ যে বিভিন্ন সময়ত যিহেতু অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ দেখিবলৈ পোৱা গৈছিল যে কিছুদিন পূৰ্বে প্ৰত্যেকখন জিলাৰ পৰা আৰক্ষী অধীক্ষকসকলৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই তেওঁ বৈঠক কৰিছিল যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়েই সম্পূৰ্ণ নিয়াৰিকৈ পাতিবলৈ চেষ্টা কৰিছে পৰীক্ষাসমূহ আৰু দেখুৱাইছোঁ এইখিনি মুহূৰ্তত প্ৰতিনিধি দৰ্শকসকলক যে এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ যিটো পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ দৃশ্য আৰু ইয়াত
প্রায় 5000 অধিক ছাত্র পরীক্ষার্থী আছে আর এইখানে মুহূর্ত ভিতরলৈ প্রতিগৰাকী পরীক্ষার্থী ভিতরলৈ প্রবেশ করবল দিয়া হয়েছে সম্পূর্ণ নিয়ারিক কারণ ভিতর দেখি কটকটিয়া নিরাপত্তা বেষ্টনী আরক্ষী লোকসকল আছে এগারী এস আই পর্যায়ের বিষয়া আছে আর নিরীক্ষণত সম্পূর্ণ পরীক্ষা কেন্দ্রটা আছে।